বি ইয়ৰ চেল্ফ ষ্টে কুল এইষাৰ এষাৰ ভাল কথা নহয়নে, অতি সুন্দৰ কথা নহয়নে, যে সদায় নিজকে ভাল পাব লাগে আৰু শান্ত হৈ থাকিব লাগে। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ৰহস্যময় ইউটিউব চেনেল মিষ্ট্ৰিয়াছ ৱৰ্ল্ড আছামিজলৈ। আপোনালোকে টাইটেলটো দেখি গম পাইছেই চাগে, আজি এই ভিডিঅ'টো কোনো ৰহস্যময় ভিডিঅ' নহ'ব, আজি মই বিহাইণ্ড দ্য চিন দেখুৱাম। আজিলৈকে আপোনালোকে মোৰ মাতটো শুনি আহিছে, মোৰ ৰহস্যময় ভিডিঅ'বিলাক চাই আহিছে, কিন্তু আপুনি মোৰ চেহেৰাটো হয়তো দেখা নাছিলে বহুতে। তেতিয়াহ'লে আজি চাই লওক, মোৰ নাম হৈছে ভাৰ্গৱ, মই অসমৰ ডিব্ৰুগড়ত মোৰ ঘৰ, কিন্তু মই থাকোঁ বেংগালোৰত কৰ্মসূত্ৰে, আৰু মই এই অসমীয়া চেনেলটো চলাই আছোঁ য'ত মই ৰহস্যময় ভিডিঅ' আপলোড কৰোঁ, আৰু মোৰ এটা হিন্দী চেনেলো আছে য'ত মই হিন্দী ৰহস্যময় ভিডিঅ' আপলোড কৰোঁ। আৰু আজি মই ভাবিছোঁ এটা বিহাইণ্ড দ্য চিন ভিডিঅ'কে কৰা যাওক, যাতে আপোনালোকে মোৰ বিষয়ে আৰু গম পায়। আজি মই গৈ আছোঁ এটা মন্দিৰলৈ, আপোনালোকক সেই মন্দিৰটো দেখুৱাম। কি পালোহি এতিয়া, মন্দিৰটো ইয়াতে আছে, মন্দিৰটো এইটো মন্দিৰটো হয়। এতিয়া মোৰহে জোতা খুলিব লাগিব, পূৰা হৈ গ'ল জোতা খোলা, এতিয়া যাওঁ মন্দিৰলৈ। এতিয়া মই আৰু এটা মন্দিৰলৈ যাম, এই গছজোপা দেখিছে নহয়, গছজোপা পিপল গছ হয়, এই পিপল গছজোপাৰ ওচৰতে আৰু মন্দিৰ আছে, ইয়াতে আছে, এইটো হনুমানৰ টেম্পলত আছে, সৰু হনুমানৰ মূৰ্তি আছে, চাব পাৰে। তাৰপিছত আৰু এটা আছে, এইটো নাগ দেৱতাৰ মন্দিৰ হয়, এইটো নাগ দেৱতাৰ মন্দিৰ হয়, আৰু এইজোপা পিপল গছজোপা কিমান পুৰণা হয় মই নাজানো। আৰু এই পিপল গছজোপাৰ চাৰিওফালেও প্ৰদক্ষিণ কৰে মানুহে, চাৰিওফালে ঘূৰে, দেখিছে কিমান সূতা আছে, এইবিলাক কিমান মানুহে ঘূৰিছে, কিমান পূজা কৰিছে। এতিয়া মই এপাক ঘূৰি দিওঁ, বৰ ঠেকমেক হয়। তেতিয়াহ'লে এই মন্দিৰটোৰ পৰা মই ওলালোঁ। এতিয়া এইটো বোলে ডাকঘৰ, চাওক এইটো বোলে ডাকঘৰ, কেনেকুৱা পুৰণা ঘৰ এটা বোলে, কেনেকৈ ডাকঘৰ হ'ব পাৰে এইটো। এতিয়া মই হনুমান টেম্পললৈ যাম, এতিয়া হনুমান টেম্পলটো আছে আগত, এয়া চাওক এই হনুমানৰ মূৰ্তিটো চাওক কিমান ওখ, আৰু ওচৰতে ঘৰটো আছে দেখিছেনে, ঘৰটো চাৰি ফ্ল'ৰ, এইটো হ'ল ছয় ফ্ল'ৰ ওখ মূৰ্তি। এতিয়া ইয়াৰ তলতে সেয়া মন্দিৰটো, তালৈ এতিয়া মই যাম। এতিয়া মই হনুমান মন্দিৰলৈ গৈ আছোঁ বৰ্তমান। এয়াই হৈছে সেই সৰু মূৰ্তিটো, যিটো ডাঙৰ মূৰ্তিটোৰ তলত আছে, এয়া পদুম ফুল হয়, ডাঙৰ পদুম ফুল, তাৰ ওপৰতে হনুমান মূৰ্তিটো আছে, এইটো চাওক হনুমানৰ ভৰিটো, এয়া ওপৰ হনুমান, দেখিয়ে পোৱা নাযায় কিমান ওপৰত আছে, দেখিছেনে এয়া কিমান ওখ। এতিয়া পদুম ফুল পাহ, এই পাহ পদুম ফুলৰ ছাইডেদি মই ওলাই যাম, এতিয়া বাহিৰলৈ ওলাই আহিলোঁ, চব তেতিয়াহ'লে আজি মোৰ হনুমান পূজা কৰাও হৈ গ'ল। এই হনুমান মন্দিৰটোৰ ওচৰতে সন্মুখতে আৰু এটা টেম্পল আছে, এইটো যিটো জগন্নাথ টেম্পল নেকি মই ভালকৈ নাজানো। তেতিয়াহ'লে হনুমানৰ পূজা কৰা হৈ গ'ল, এতিয়া